ইফালে বিহালিক লৈ অসম সম্মিলিত মৰচাৰ নিমিলা অংক এতিয়াও স্থিতি স্পষ্ট নহয় কংগ্ৰেছৰ বিহালিৰ প্ৰাৰ্থী নিৰ্বাচনক লৈ ইখনৰ পিছত সেইখন বৈঠক অসম সম্মিলিত মঞ্চৰ মঙলবাৰে কংগ্ৰেছক স্থিতি স্পষ্ট কৰিবলৈ সম্মিলিত মঞ্চই বান্ধি দিয়া সময়সীমা উকলি যোৱাৰ পিছতো স্থিৰ সিদ্ধান্ত ল'ব পৰা নাই কংগ্ৰেছ নেতৃত্বই মঙলবাৰে সন্ধিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ বিধায়ক আৱাসত বিহালী সমষ্টিক লৈ অনুষ্ঠিত হৈছিল বিশেষ বৈঠক বৈঠকত উপস্থিত আছিল এপিচিচিৰ সভাপতি ভূপেন বৰা কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিগদাৰৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ নেতা বৈঠকত উপস্থিত আছিল অসম সন্মিলিত মঞ্চৰ পাঁচগৰাকী সদস্য সাংসদ অজিত ভূঞা লুৰিণজ্যোতি গগৈ বিধায়ক অখিল গগৈ সুপ্ৰকাশ তালুকদাৰ উপস্থিত আছিল এই বৈঠকখনত কোনো মীমাংসা নোহোৱাকৈ বৈঠক শেষ হোৱাত আজি পুৱা 10 বজালৈকে অপেক্ষা কৰাৰ সিদ্ধান্ত অসম সন্মিলিত মঞ্চৰ পুৱা 10 বজাৰ পিছতে বিহালীৰ প্ৰাৰ্থী হ'ব কোন সেয়া নিৰ্ধাৰণ কৰিব অসম সন্মিলিত মৰ্চাই আমাৰ আবেলি লিলি হোটেলত যিখন বৈঠক অনুষ্ঠিত হৈছিল আপোনালোকে জানে সেই অসম সন্মিলিত মৰ্চাৰ প্ৰায় আটাইকেইটা দল উপস্থিত হৈ আমি এটা সিদ্ধান্ত লৈছিলোঁ যে কাইলৈ 10 বজাৰ ভিতৰত যদি কংগ্ৰেছে তেওঁলোকৰ সিদ্ধান্ত আমাক নজনায় তেতিয়াহ'লে আমি পৰৱৰ্তী পদক্ষেপ গ্ৰহণ কৰিম তেওঁক আমি ক'লোঁ যে আপোনালোকে ইয়াত সদায় সভালৈ সভাপতি আহে চি এল পি লিডাৰগৰাকী আহে দেৱব্ৰত শইকীয়া আহে ভূপেন বৰা আহে এম পিসকল আহে আজি কি হ'ল আপোনালোকৰ ইমান এখন গুৰুত্বপূৰ্ণ সভা বুলি আমি জৰুৰী বৈঠক এটা কৰিলোঁ আপোনালোকৰ এজনো নাই আৰু তেওঁলোকে তেতিয়া ৰাজ্যপালৰ তাত এটা কিবা আছিলে তেওঁলোকৰ এটা এপইণ্টমেণ্ট সেইটো কথা ক'লে আৰু তাৰপিছত আমাক খবৰ দিলে লুৰিণজ্যোতি গগৈ সুপ্ৰকাশ তালুকদাৰ অখিল গগৈ আমাক খবৰ দিলে যে আমাক লগ পাব খুজিছে তে আমি ক'লোঁ যে ঠিক আছে আমি গৈ আছোঁ এইটোতো জৰুৰী বিষয় যিহেতু গুৰুত্বপূৰ্ণ বিষয় সেইবুলি আমি চি এল পি লিডাৰৰ ঘৰত আজি আহিলোঁ আমি আহি এটা বৈঠকত মিলিত হ'লোঁ আমি যিটো কথা পাঁচজনীয়া কমিটিয়ে জনাই দিছোঁ গোটেই হাউচৰ হৈ সেইটোতে আমি অটুট আছোঁ আৰু বিৰোধীসকলক আমি কোনো কাৰণতে মানে ভাঙিব খোজা নাই সেই লক্ষ্যতহে আমি কামবোৰ কৰি আছোঁ আৰু গতিকে আমি 10 বজালৈ সময় দিছোঁ কাৰণ আমাৰ হাতত সময় কম সকলোৰে হাতত তাৰপিছত আমি কাইলৈ চূড়ান্ত সিদ্ধান্ত এটা গ্ৰহণ কৰি আমাৰ অসম সন্মিলিত মৰ্চাৰ যিখন মিটিং হৈছিলে তাত মই আৰু বিৰোধী দলৰ প্ৰতি থাকিব পৰা নাছিলোঁ আমাৰ ৱৰ্কিং প্ৰেচিডেণ্ট জাকিৰ হুছেইন ছিগদাৰ আমাৰ মিডিয়া চেয়াৰমেন দেৱব্ৰত শইকীয়া ডাঙৰীয়া আছিলে আৰু তেখেতসকলে গোটেই কথাখিনি জনোৱাৰ পিছত আমি পাঁচজনীয়া কমিটিখনক মাতি পঠাইছিলোঁ আৰু জে এছ কাঠাৰ ডাঙৰীয়া গুৱাহাটীত নাই কাৰণে নাহিলে তেওঁলোকে যিহেতু 10টা বজালৈকে আল্টিমেটাম দিছিলে গতিকে 10টা বজাত মানে আকৌ ৰাতিপুৱা লগ পোৱা অসুবিধা হ'ব সেইকাৰণে আমি আজি ৰাতিয়ে যিমানখিনি কথা পাতিবলগীয়া আছে পাতিছোঁ আৰু 10টা বজাৰ পাছত তেখেতসকলে ৰাইজক কথাখিনি জনাব আৰু তাৰপাছত কিবা ক'বলৈ থাকিলে আমি ক'ম ৰাষ্ট্ৰীয় দল আমাৰ ৰাষ্ট্ৰীয় দল অসমত সভাপতি আৰু বিৰোধী দলৰ প্ৰতি ৰাষ্ট্ৰীয় দলটোৰ মূল কাণ্ডাৰী হিচাপে থাকে কিন্তু পলিচি মেটাৰত ৰাষ্ট্ৰীয় দলটোত আমি দুজনে শেষ নহয় বা ৱৰ্কিং প্ৰেচিডেণ্টে শেষ নহয় সেইকাৰণে আমি ৰাষ্ট্ৰীয় নেতৃত্বক 10 বজালৈকে দিয়া আল্টিমেটামৰ কথা জনাইছিলোঁ আৰু দিল্লীয়েও আমাক যিটো জনাইছে আমি তেখেতসকলক জনাইছোঁ আৰু তেখেতসকলে ৰাতিপুৱা 10টাত কি কয় আমি চাই লওঁ তাৰপিছত আমি নিশ্চয় ক'ম আমি অসম সন্মিলিত মৰ্চাৰ যিখন মিটিং হৈছিলে তাত মই আৰু বিৰোধীৰ ভিতৰতে তেওঁলোকৰ মনোপুত সৈন্য যি সিদ্ধান্ত আহিব সেইটো জনাব আৰু তেনেকৈ এই সদ্যহতে কাইলৈ পুৱা 10 বজাত হ'বলগীয়াখিনি ৰাতি 10 বজাত নিশ্চয় ক'ব নোৱাৰি কিন্তু আপোনালোকেও বুজি পাব কিন্তু যিটো ওলাব এই ৰেলীটো বহু পূৰ্বে সিদ্ধান্ত লোৱা হৈছিল ময়ো ৰেলীত যোগদান কৰাৰ কথা আছে আৰু ৰেলীটো যিকোনো কাৰণবশত উপনিৰ্বাচনৰ দিন ঘোষণা কৰাৰ আগৰ পৰাই হৈছিল আৰু মই 22 আৰু 23 মোক কৈছিলে মই কৈছিলোঁ মই 22 তাৰিখে নোৱাৰিম 23 তাৰিখে পাৰিম ময়ো অংশগ্ৰহণ কৰাৰ কথাই আৰু এনেকুৱা ধৰণৰ কথা নহয় যে জয়ন্ত ঘৰৰ ঘৰৰ আগৰ পৰা মই আপোনালোকক তালিকাখন দিব পাৰোঁ বিভিন্ন পঞ্চায়তৰ এটা ৰোড শ্ব' হোৱাৰ কথা আৰু এই ৰোড শ্ব'টোৰ আপোনাৰ কংগ্ৰেছ দলক শক্তিশালী কৰিবলৈ আৰু সেই গতিকে কাইলৈ ৰোড শ্ব' এটা হ'ব